গাইজ আমি আজি হঠাতে প্লেন কৰি পাৰ্বতী পাহাৰলৈ বুলি আহিলোঁ লগৰ এজনৰ লগত বৰষুণ দিছিলে বতাহ বৰষুণ যোৱাকালি তো অকণমান কণ্ডিশ্যনটো এনেকুৱা হৈছে চাওক গাইজ এয়া ঘৰবোৰ ভাঙি গৈছে আৰু ৰাস্তাটো গোটেই একদম পাতেৰে ভৰি গৈছে শাল গছৰ পাতেৰে গাইজ কি ক'ব আৰু বহুত ভাগৰ লাগি আহিছে একদম তলৰ পৰা খোজকাঢ়ি আহিছোঁ বতৰটো অকণমান ডাৱৰীয়া হৈ আছে সেইকাৰণে অকণমান ৰ'দটো কম আছে কিন্তু তথাপিও গাইজ খোজকাঢ়ি অহাৰ কাৰণে গৰম লাগি আছে একদম ঘামি জামি গৈছোঁ আৰু অকণমান ৰেষ্ট ল'ব লাগিব তো গাইজ ফাইনেলি পাই গ'লোঁ মন্দিৰটো চাওক ভিউটো চাওক যিহেতু ভাগৰ লাগি আহিছে গাইজ সেইকাৰণে অকণমান আমি ৰেষ্ট ল'লোঁ ইয়াতে ভিউটো মজা লাগিছে যিয়ে নহওক আৰু ভিউটোৰ কাৰণে আহিছোঁ গাইজ এয়া চাওক খরচ কত তোমার তো গাইজ আমি এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ আহি বহুতেই ভাল লাগিলে মই বাৰু ইয়াতে আহিয়ে থাকোঁ কিন্তু মোৰ লগৰজন নলবাৰী হয় নলবাৰী বিজুলী ঘাটৰ সি মানে বহুত দিনৰ পৰা আহোঁ আহোঁ কৰি আছিলে চ' হঠাতে আজি আকৌ লগ ধৰিলে এবাৰ ত' তেনেকৈ ফ্ৰী আছিলোঁ গতিকে এবাৰ লৈ আহিলোঁ ফুৰাবলৈ আৰু এনজয় কৰিলোঁ ফটো উঠিলোঁ ৰিলছ বনালোঁ আৰু আপোনালোকক দেখাবৰ কাৰণে ক্লিপছ কেইটামান ল'লোঁ আৰু গাইজ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব আৰু আপুনি যদি নতুনকৈ আহিছে মোৰ চেনেলটোত তো গাইজ প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ